নমস্কার জিআরজি ব্লগ লৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছো। আজি আমি আলোচনা কৰিবলৈ লৈছো আত্মসহায়ক গোটৰ মহিলাসকলৰ বাবে এটা গুৰুত্বপূৰ্ণ খবৰ। এই গুৰুত্বপূৰ্ণ খবৰটোৰ বাবে বহুতো মহিলাই ইতিমধ্যে আহাৰে বাট চাই আছিলে। যিটো খবৰে আত্মসহায়ক গোটৰ মহিলাসকলক, বিশেষকৈ যিসকলে সখী হিচাপে আজি 2-3 বছৰৰ পৰা কাম কৰি আছে, সেই সখীসকলৰ বাবে এই খবৰটো যথেষ্ট গুৰুত্বপূৰ্ণ হয়। আপোনালোকে জানে যে ASRLMৰ অধীনত যিসকল মহিলাই ইতিমধ্যে সখী পদবিলাকত নিযুক্তি লাভ কৰিছে, সেই মহিলাসকলক অসম চৰকাৰৰ তৰফৰ পৰা স্কুটি প্ৰদান কৰা হয়। যোৱা কেইটা বছৰত ইতিমধ্যে অসম চৰকাৰৰ তৰফৰ পৰা এই সখীসকলক স্কুটি প্ৰদান কৰা হৈছিল। এতিয়া নতুনকৈ সখীসকলে কেতিয়া স্কুটি পাব, সেই সম্পৰ্কত যোৱা কেবিনেট বৈঠকত অসম চৰকাৰে সিদ্ধান্ত গ্ৰহণ কৰিছে। সেই সিদ্ধান্ত সম্পৰ্কত জানিব পাৰিব আজিৰ ভিডিঅ'টোৰ পৰা। প্ৰথমতে আপোনালোকে চাওক অসম চৰকাৰৰ 2টা গুৰুত্বপূৰ্ণ সিদ্ধান্ত। প্ৰথম সিদ্ধান্তটো হ'ল অৰুণোদয়েৰে অসমৰ নাৰী শক্তিৰ সবলীকৰণৰ ক্ষেত্ৰত লোৱা সিদ্ধান্ত। এই ক্ষেত্ৰত চৰকাৰে কি কৈছে চাওক, অৰুণোদয়েৰে অসমৰ নাৰী শক্তিৰ সবলীকৰণ। অৰুণোদয় আঁচনিৰ সম্প্ৰসাৰণৰ হেতু কেবিনেটে অতিৰিক্ত 12 লাখতকৈও অধিক হিতাধিকাৰীক সামৰি অৰুণোদয় 3.0 মুকলি কৰিবলৈ অনুমোদন জনাইছে। অৰুণোদয় 3.0ৰ মুঠ লক্ষ্য হৈছে 37 লাখ হিতাধিকাৰী। অৰুণোদয় 3.0ত নাম অন্তৰ্ভুক্ত কৰাৰ বাবে আধাৰ সংযুক্ত ৰেচন কাৰ্ড এক প্ৰাথমিক প্ৰয়োজনীয়তা হ'ব। প্ৰধানমন্ত্ৰী জীৱনজ্যোতি বীমা যোজনা আৰু প্ৰধানমন্ত্ৰী সুৰক্ষা বীমা যোজনাৰ বীমা কভাৰেজৰ সৈতে মাহিলী 1,250 টকা সাহায্য প্ৰতিজন হিতাধিকাৰীক প্ৰদান কৰা হ'ব। জিলা পৰ্যায়ৰ নিৰীক্ষণ সমিতিয়ে জিলা পৰ্যায়ৰ হিতাধিকাৰী বাছনি কৰিব আৰু এই প্ৰক্ৰিয়া 15 ছেপ্টেম্বৰ 2024ৰ পৰা আৰম্ভ হ'ব। আঁচনিখনৰ অধীনত লাভালাভ প্ৰাপ্ত কৰাত কোনো সমস্যা হ'লে হিতাধিকাৰীসকলক সহায় কৰিবলৈ অৰুণোদয় 3.0ৰ অধীনত হেল্পলাইন নম্বৰ আৰু অভিযোগ নিষ্পত্তি প্ৰণালী প্ৰস্তুত কৰা হ'ব। এতিয়া আপোনালোকৰ বাবে তাতোতকৈও গুৰুত্বপূৰ্ণ খবৰটো চাওক, জীৱিকা সখী এক্সপ্ৰেছ আঁচনিৰ স্কুটাৰ। আত্মসহায়ক গোটৰ আন্দোলনৰ জৰিয়তে মহিলা সবলীকৰণৰ দিশত কাম কৰা নেতৃসকলক অধিক গতিশীলতাৰ সুবিধাৰ বাবে কেবিনেটে অসম ৰাজ্যিক গ্ৰাম্য জীৱিকা মিছনৰ 5,242 সামূহিক কেডাৰৰ জীৱিকা সখী এক্সপ্ৰেছ আঁচনিৰ অধীনত স্কুটাৰ প্ৰদান কৰাৰ বাবে অনুমোদন জনাইছে। 5,242গৰাকী আত্মসহায়ক গোটৰ কেডাৰে এইবাৰ স্কুটাৰ লাভ কৰিব। এই আঁচনিৰ অধীনত গভমেণ্ট ই মাৰ্কেট পৰ্টেলৰ জৰিয়তে 5,242খন স্কুটাৰ ক্ৰয় কৰা হ'ব আৰু পৰিচাৰ্য আৰু ইন্ধন ব্যয় হিচাপে প্ৰতি কেডাৰ অপূৰ্বতে প্ৰদান কৰা স্কুটাৰৰ ক্ষেত্ৰতো প্ৰযোজ্য, প্ৰতিমাহে 500 টকাকৈ প্ৰদান কৰা হ'ব। অৰ্থাৎ চৰকাৰে আপোনালোকক স্কুটাৰখনেই নিদিয়ে, স্কুটাৰখনত তেল ভৰাবৰ বাবে বা অন্যান্য মেৰামতি খৰচৰ বাবে 500টকা মাহিলী দিয়া হ'ব। এই আঁচনিৰ উদ্দেশ্য হৈছে বেংক সখী, কৃষি সখী, বীমা সখী, পশু সখী, মাষ্টাৰ বুক কিপাৰ আদিৰ দৰে অন্যান্য সামূহিক কেডাৰসকলক সামৰি লোৱা। এতিয়া এইটো অতি গুৰুত্বপূৰ্ণ খবৰ হ'ব, যিহেতু যিসকল মহিলাই ইতিমধ্যে যিকোনো সখী হিচাপে কাম কৰি আছে সেইসকল মহিলাই এই স্কুটি লাভ কৰিব। ইয়াৰ উপৰিও যিসকল মহিলা ইতিমধ্যে নতুনকৈ আত্মসহায়ক গোটৰ লগত জড়িত হৈছে বা বিভিন্ন পদত নিযুক্তি পাইছে, সেইসকল মহিলাৰ বাবেও এইটো অনুপ্ৰেৰণাৰ কাৰণ হ'ব। যি কি নহওক, আজিৰ ভিডিঅ'টো আমি আপোনালোকলৈ আগবঢ়াইছোঁ। এই ভিডিঅ'টোৱে নিশ্চয় আপোনালোকক আনন্দিত কৰিব। আজিলৈ ইমানেই, ধন্যবাদ।